নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই Alfloxtz TZ টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই Alfloxtz TZ টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান আৰু কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে, আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, Alfloxtz TZ টেবলেটটো মেনুফেকচাৰ কৰিছে এলকেম লেবৰেটৰীজ লিমিটেড আৰু ইয়াত থকা মূল কণ্টেইনসমূহ হ'ল ইয়াতে Norfloxacin IP আছে 400 mg আৰু Tinidazole IP আছে 600 mg। বন্ধুসকল, ইয়াতে মোৰ 10টা টেবলেট আছে আৰু 10টা টেবলেটৰ মূল্য হ'ল 91 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, Alfloxtz TZ টেবলেটটো যিসকল লোকৰ মূত্ৰনলীৰ ইনফেকশ্যন হয়, যৌনাংগত ইনফেকশ্যন হয়, প্ৰজনন অংগত ইনফেকশ্যন হয়, পেটৰ ইনফেকশ্যন হয়, কাণৰ ইনফেকশ্যন হয়, বেক্টেৰিয়েল ইনফেকশ্যন হয়, এইসমূহ সমস্যাত Alfloxtz TZ টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই টেবলেটটো সাধাৰণতে পাতল পায়খানা বা ডায়েৰিয়া বা পেটৰ ইনফেকশ্যনৰ কাৰণে ব্যৱহাৰ কৰা হয়। যিসকল লোকৰ পেটৰ ইনফেকশ্যন হয়, ডায়েৰিয়া হয়, পেটৰ বিষ হয় আদি এনেকুৱা ধৰণৰ বেক্টেৰিয়েল ইনফেকশ্যন দূৰ কৰাৰ কাৰণে এই টেবলেটটো 100% কাম কৰে। বন্ধুসকল, এই টেবলেটটো এণ্টিবেক্টেৰিয়েল ঔষধ হয়। যদি কোনো ব্যক্তিৰ ইউৰিনাৰী প্ৰব্লেম হয়, নাইবা শৌচ কৰোঁতে জ্বলন ভাৱ হয়, প্ৰস্ৰাৱত জ্বলন ভাৱ, পেটত বিষায়, এনেকুৱা কণ্ডিশ্যনত এই Alfloxtz টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই টেবলেটটো এটাকৈ টেবলেট এডাল ব্যক্তিৰ বাবে দিনত এবাৰ অথবা ডক্টৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব। 10 বছৰৰ ওপৰৰ ল'ৰা ছোৱালীৰ কাৰণে এই টেবলেটটো হাফকৈ বা আধাকৈ আপোনালোকে খুৱাই দিব আৰু আপোনালোকে এই টেবলেটটো প্ৰেগনেণ্ট বা গৰ্ভৱতী মহিলাক ব্যৱহাৰ নকৰাব। বন্ধুসকল, এই Alfloxtz TZ টেবলেটটোৰ সৈতে আপোনালোকে এইসমূহ মেডিচিন ব্যৱহাৰ নকৰিব, যেনেকৈ আপোনাৰ এচিটামিনোফেন, চেট্ৰিজিন টেবলেট, চিপ্ৰফ্লাক্সিন, চাইক্লোপাম, এনেকুৱা ধৰণৰ কেফিন, এনেকুৱা ধৰণৰ মেডিচিন আপোনালোকে ব্যৱহাৰ নকৰিব। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই Alfloxtz TZ টেবলেটটোৰ ৰিজাল্ট অতিকৈ বেছি। আপোনালোকে ব্যৱহাৰ কৰক, আপোনাৰ এনেকুৱা ধৰণৰ যিকোনো ধৰণৰ পেটৰ ইনফেকশ্যন দূৰ হৈ যাব। বন্ধুসকল, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ বমি ভাৱ, চকুৰ সমস্যা, ডিপ্ৰেশ্যন, পেটৰ বিষ, মূৰ ঘূৰোৱা, পেটৰ গেছ, এলাৰ্জি, স্কিন ৰেডনেছ, এনেকুৱা ধৰণৰ সমস্যাই দেখা দিব পাৰে। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। ধন্যবাদ।